নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল তথা ভিডিঅ'টোলৈ। আৰু এটা নতুনকৈ জব এডভাৰ্টাইজমেণ্ট আহিছে। এডভাৰ্টাইজমেণ্টটো আহিছে ইউনিয়ন বেংক অফ ইণ্ডিয়া ৰিক্ৰুটমেণ্ট 2019। আৰু ইয়াত আপোনালোকৰ বিভিন্ন ধৰণৰ পোষ্ট ওলাইছে। পোষ্টবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। আৰু টোটেল পোষ্ট ওলাইছে 100টা পোষ্ট ওলাইছে। আৰু পোষ্টবিলাকৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন কেনেকুৱা লাগিব সকলোখিনি মই জনাই দিম ইয়াত ভিডিঅ'টোৰ জৰিয়তে। ইয়াত আপোনালোকৰ লাষ্ট ডেটটো দিছে অনলাইন যোগে এপ্লাই কৰিবলৈ 18 ফেব্ৰুৱাৰী দিছে লাষ্ট ডেট। আৰু ইয়াত এটা উল্লেখ কৰিছে কথা আপোনালোকে চাব, ইয়াত আপোনালোকে এপ্লাই কৰিবলৈ হ'লে ইনভিটেড এপ্লিকেশ্যন ফৰ এলিজিবল এক্স চাৰ্ভিচমেন কেণ্ডিডেট অনলি। ইয়াত আপোনালোকে এপ্লাই কৰিবলৈ হ'লে অনলি এক্স চাৰ্ভিচমেন হ'লেহে পোষ্টটোত এপ্লাই কৰিব পাৰিব। ইয়াত আপোনালোকে দেখা পাইছে নেম অফ দ্য পোষ্ট আৰ্ম গাৰ্ড, টোটেল পোষ্ট আছে 100টা পোষ্ট আছে। সকলো কাষ্টৰ পোষ্টত এপ্লাই কৰিব পাৰিব। ইয়াত চালাই দিব 9,500 টকাৰ পৰা 18,000 টকা পৰ্যন্ত দিব। আৰু বয়সটো দিছে 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত হ'লে আপোনালোকে পোষ্টটোত এপ্লাই কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন দিছে আপোনালোকৰ মেট্ৰিক পাছ হ'ব লাগিব, অৰ্থাৎ 10th পাছ হ'ব লাগিব। আৰু ইয়াত উল্লেখ কৰিছে কেণ্ডিডেট শ্বল নট হেভ পাছ হাই ছেকেণ্ডেৰী লেভেলত, অৰ্থাৎ আপোনালোকে যদি মেট্ৰিক পাছ হয় তেতিয়াহে পোষ্টটোত এপ্লাই কৰিব পাৰিব, যদি আপোনালোকে হাই ছেকেণ্ডেৰী পাছ হয় তেতিয়াহ'লে পোষ্টটোত এপ্লাই কৰিব নোৱাৰিব। লগতে ছেকেণ্ডত উল্লেখ কৰিছে আপোনালোকৰ যিটো অফিচিয়েল লেংগুৱেজ ষ্টেটৰ তথা আমাৰ অসমৰ যিটো লেংগুৱেজ হয় অফিচিয়েলি, সেই লেংগুৱেজটো আপোনালোকে ভালদৰে লিখিব আৰু ক'ব জানিব লাগিব। লগতে আপোনালোকৰ যোনখন এক্সেম্পলেৰী চাৰ্টিফিকেট আছে ডিচাৰ্জ আৰ্ম ফৰ্জৰ, সেইখন আপোনালোকৰ চাৰ্টিফিকেটখন লাগিব। আৰু এপ্লিকেশ্যন ফিজটো দিছে আপোনালোকে 100 টকা দিছে এপ্লিকেশ্যন ফিজ। অনলাইন যোগেদি এপ্লাই কৰিবলৈ হ'লে 100টকা ফিজ লাগিব আপোনালোকৰ। হাউ টু এপ্লাই হয় আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব। জানুৱাৰী মাহৰ 23 তাৰিখৰ পৰা ফেব্ৰুৱাৰী মাহৰ 18 তাৰিখলৈকে আপোনালোকে অনলাইন কৰি থাকিব পাৰিব। চ' ভিডিঅ'টো ইমানখিনি, যোনখন অফিচিয়েলি নটিফিকেশ্যন হয় এডভাৰ্টাইজমেণ্ট, সেই এডভাৰ্টাইজমেণ্টখন মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে এবাৰ নিজে পঢ়ি চাই ল'ব। কিবা বুজি নাপালে মোৰ ভিডিঅ'টোৰ লগত কমেণ্ট কৰিব, ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, লগতে আপোনালোকৰ ফ্ৰেণ্ডসকলেও ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি আপোনালোকে প্ৰথমবাৰৰ বাবে চেনেলটো ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ছাইডত বেল আইকনটো দবাই দিব, তেতিয়া যিকোনো ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে লগালগ পাই থাকিব। চ' এতিয়ালৈ ইমানেই, বাই, ধন্যবাদ।